এইটো হল কি কারণে হয় আর আমি এতিয়া কথা পাতিম এটোর আমি কেনেকে ইয়াক গ্রোথ করব পারো বা কেনেকে আমি ইয়াক এটো নোহাকে থাকিব পারো। সো যদি আপনি হেলদি ডায়েট লয় বা আপনার যদি টবাকো এইবিলাক যেগুলা বস্তুর পৰা আমনি হয় এইবিলাকৰ পৰা আপনি দূরত থাকিব লাগিব। আর তার উপরেও ইয়াক আমি যেনেকে ডায়াগনোসিস করিব পারি, ই এবার হওয়ার পিছত যেতিয়া আপনার মুখত ঘা হব বা কিবা এটা ইরিটেশন বা ইনফ্লামেশন হব মুখত ঘাৰ পৰা, যদি এটো মানে দু সপ্তাহৰ দেরিলৈকে এটো বস্তু থাকে তেনেহলে অতি সোনকালে আপনি ডক্টৰক দেখুৱা ভাল যে এটো ঘাটো কিহৰ পৰা হৈছে, এদার ইট ইজ ইনফেকশন নে কিবা বেলেগ কাৰণত হৈছে। সো ডক্টৰক এবাৰ কনসাল্ট কৰা ভাল। তাৰপিছত যদি এইটো নন হিলিং আলসাৰ বুলি যেটো আমি কওঁ, সো সেইটোৰ পৰা আপোনাৰ একচুৱেলি চান্সেস আৰ মোৰ। সো তাৰ উপৰি আমি ইয়াক ডায়াগনোসিস কৰিবলৈ কিয় মানে কি কাৰণ বা ষ্টেজ এণ্ড এভৰিথিং আমি যদি ইয়াক ডায়াগনোসিস কৰোঁ তেনেহলে এইটো আপোনাৰ আমি প্ৰথম ষ্টেজটো আমি ইয়াক বায়'প্সি কৰিব লাগিব। তাৰপিছত ফাৰ্ডাৰ ষ্টেজ আমাৰ চিটি স্কেন, এম আৰ আই বা পেট স্কেন এইবিলাক কৰিব পাৰিম। সো নেক্সট আহিল আমাৰ এতিয়া ইয়াক ট্ৰিটমেণ্ট। সো একচুৱেলি ট্ৰিটমেণ্টৰ কথা ক'ব গ'লে অৰেল কেঞ্চাৰত দ্য ফাৰ্ষ্ট লাইন অফ ট্ৰিটমেণ্ট ইজ চাৰ্জাৰি। সো এনি টিউমাৰ, যদি কিবা এটা টিউমাৰ থাকে সেইটোক আমি প্ৰথমে মানে কাটি পেলাই পেলাই দিব লাগিব। সো সেইটোৰ পৰা পিছত আমি এগেইন ফ'ল' আপ ইজ ভেৰি মেণ্ডেটৰী, লাইক এভৰি ছিক্স মান্থ বা এভৰি ওৱান ইয়াৰ আপুনি ফ'ল' আপ কৰি থাকিব লাগিব। তাৰপিছত আদাৰ লাইন অফ ট্ৰিটমেণ্টছ আৰ লাইক কিমোথেৰাপি আছে, প্লাছ ৰেডিঅ'থেৰাপি আছে, আৰু এতিয়া নতুনকৈ এটা থেৰাপি আছে, ইমিউনোথেৰাপিও ওলাইছে। সো দিজ অল আৰ দ্য ট্ৰিটমেণ্ট। আৰু মই চমুকৈ কৈছোঁ, বেছি মানে বহুত ডাঙৰ টপিক হয় এইটো, সো এইটোৰ ওপৰত মানে বহুত কথা ক'ব পাৰি। সো ব্ৰিফলি এজ এ পাব্লিক এৱেৰনেছ এইখিনি কথা কৈ মই ধন্যবাদ, থেংক ইউ।